নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক দেখাব লৈছোঁ কাকচাং ৱাটাৰফল। আৰু কাকচাং ৱাটাৰফল যোনটো হয় এইটো একজেক্টলি যোনটো এৰিয়াটো আছে ৱাটাৰফলটো একজেক্টলি কাৰ্বিআংলং ডিষ্ট্ৰিক্টত পৰে। আৰু নেক্সট আপোনালোকৰ বোকাখাটৰ পৰা যদি আমি আহোঁ, নাহাৰজান বুলি এটা তিনিআলি পায়, তিনিআলিৰ পৰা ৰাইট ল'ব লাগে। তো ৰাইট টাৰ্ণ লৈ একজেক্টলি 13-14 কিলোমিটাৰমান যাব লাগে ষ্টপেজ এৰিয়ালৈকে, য'ত আমাৰ গাড়ী বাইকবোৰ পাৰ্কিং কৰিব পাৰি। বন্ধুসকল, মই এটা বস্তু আপোনালোকক দেখাবলৈ একচুৱেলি পাহৰি গ'লোঁ। যোনটো আমি ষ্টপেজ মানে য'ত আমি গাড়ী বাইকখিনি পাৰ্কিং কৰিছোঁ, যোনটো এৰিয়া মই আপোনালোকক দেখাইছিলোঁ, তো সেই এৰিয়াটোৰ পৰা একজেক্টলি 500 মিটাৰমানৰ আগতে গাড়ী আৰু বাইকবিলাকৰ কাৰণে আপোনাৰ পাছ দিয়ে, তেখেতলোকে টিকেট দিয়ে একচুৱেলি। তো গাড়ীৰ কাৰণে আপোনাৰ 100 ৰুপিজ লয়, আৰু বাইকবিলাকৰ কাৰণে 40 নে 50 টকা লয় একজেক্টলি। তো সেইটো বস্তু মই দেখাবলৈ আপোনালোকক পাহৰি গ'লোঁ, তো সেইটোৱে ভিডিঅ'টোত মিছ হ'ল। আৰু বন্ধুসকল, আমি যিহেতু ট্ৰেকিংটো ষ্টাৰ্ট কৰিলোঁ, আৰু ষ্টাৰ্টিঙতে আপোনালোকে যোনখন এখন ফুট ব্ৰিজ দেখিলে আৰু তলৰ পৰা যোনখন ঝৰ্ণা বৈ গৈছে, সেই ঝৰ্ণাটো একচুৱেলি কাকচাং ৱাটাৰফলৰে এইখিনি আপোনাৰ ঝৰ্ণা হয়। তো টোটেল ডিষ্টেঞ্চত 3 কিলোমিটাৰ ডিষ্টেঞ্চত আমি আপোনাৰ এনেকুৱা ছেম ধৰণৰ 6খন আপোনাৰ ফুট ব্ৰিজ পাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, মই সকলোখিনি খুব ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰি যাম। বন্ধুসকল, যদি আপোনালোকে ছানডে আহিম বুলি ভাবিছে, যিহেতু আজি আমি ছানডে আহিছোঁ, আৰু ছানডে ইয়াতে অলপ মানুহৰ সমাগমটো বেছি, গতিকে ছানডে আহিলে অলপ বেছি ভাল লাগিব। আৰু যিহেতু আপোনাৰ বেলেগ বাৰত অলপ মানুহটো কম থাকে আৰু অলপ ভিতৰো এৰিয়া হয়, সেইটো কাৰণে অলপ ছানডে আহিলে ভাল, ছেটাৰডে ছানডে আহিলে। গতিকে আপোনালোকে সেইটো হিচাপত প্লেনিং কৰি পিনি আহক। আৰু বন্ধুসকল, এয়া যে দেখিছে গাহৰি চুঙা হয়, গাহৰি আৰু চিকেনৰ চুঙা। গতিকে মাজতে যদি আপোনালোকে কিবা খাম বুলিও যদি ভাবিছে, মানে ভাত পানীৰ কথা কৈছোঁ আৰু যিহেতু ইয়াতে যদি লৈ আহে আপোনালোকে বাকীবোৰ বস্তুও খাব পাৰিব খুব ধুনীয়াকৈ, সকলোখিনি ব্যৱস্থা ইয়াতে কৰি দিয়া আছে। 2-3খন হোটেল পায় ইয়াতে, খুব ধুনীয়াকৈ বহি মেলি এনজয় কৰি যাব, ফিল্ড লৈ যাব পাৰে গোটেই পৰিৱেশটোৰ, খুব এটা মনোমোহা পৰিৱেশ। গতিকে চাই যাওক। আৰু বন্ধুসকল, যিহেতু আমি আহি পাইছোঁহি, আৰু ঠিক 600মান মিটাৰ আছে, আৰু এয়া যে দেখিছে আপোনালোকে এই ষ্টেপখিনি, এইখিনি আমি ওপৰলৈ উঠিব লাগিব। যিহেতু ইয়াতে 1500মান ষ্টেপ আছে, এইখিনি আমি ষ্টেপ ট্ৰেকিং কৰিব লাগিব। আৰু ওপৰত গৈ খুব এটা ধুনীয়া পৰিৱেশ পায়, মই এয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এইজন যে দেখিছে, মোৰ এজন বন্ধু লগ পালোঁ ইয়াতে বোকাখাটৰ। গতিকে এয়া চাওক, ওপৰৰ পৰা আপোনালোকক খুব এটা ধুনীয়া পৰিৱেশ, ভিউ পইণ্ট আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। আৰু খন্তেক পাছতে আমি আমাৰ ডেষ্টিনেশ্যন পামগৈ যিহেতু, গতিকে ভিডিঅ'টো চাই থাকক। আৰু বন্ধুসকল, মই ওপৰৰ ভিউ পইণ্ট বুলি যে আপোনালোকক কৈ আছিলোঁ, ঠিক আমি ওপৰৰ ভিউ পইণ্টটোত আহি পাইছোঁহি। আৰু এয়া মোৰ ৱাইফৰ লগত তেখেতৰ এজনী বান্ধৱী হয়, যিহেতু আমি 4জন আহিছিলোঁ। গতিকে আপোনালোকক সেই ওপৰৰ ভিউ পইণ্টটো অলপ দেখালোঁ, যিহেতু খুব ধুনীয়া হয়। গতিকে তেখেতলোকৰে ভিডিঅ'টো আপোনালোকক দেখালোঁ। আৰু খন্তেক পাছতে আপোনালোকক গোটেই পৰিৱেশটো দেখাবলৈ চেষ্টা কৰি আছোঁ ৱাটাৰফলটোৰ। গতিকে ভিডিঅ'টো চাই থাকক। আৰু বন্ধুসকল, এয়া যে দেখিছে, এয়া হ'ল আপোনাৰ কাকচাং ৱাটাৰফলৰ পৰিৱেশ। আৰু ওপৰৰ যে ব্ৰিজখন দেখিছে, যোনজন মানুহে একচুৱেলি তললৈ গা ধুবলৈ নাহে, তেখেতলোকে ওপৰৰ পৰাই ফিল্ডটো লয়। আৰু আমি যিহেতু তলত আহি অলপ এনজয় কৰিলোঁ, এয়া আপোনালোকক দেখাইছোঁ। আৰু বন্ধুসকল, কাকচাং ৱাটাৰফলৰ পৰিৱেশটো কেনেকুৱা পালে, আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, নিশ্চয় আপোনালোকে জনাবলৈ নাপাহৰিব। বন্ধুসকল, কাকচাং ৱাটাৰফল আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে লাইক কমেণ্ট কৰি জনাব। আৰু বন্ধুসকল, যদি মোৰ চেনেলটোত আপোনালোকে নতুন হয়, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ চেনেলটো যিহেতু নতুন, আপোনালোকৰ ছাপোৰ্টৰ অবিহনে একোৱেই নহয়। গতিকে মই উৎসাহিত হ'ম আগলৈ নতুন ভিডিঅ' দি যাবলৈ। আৰু বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। কাকচাং ৱাটাৰফল চাই কেনেকুৱা পালে লাইক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।